মই কথাবোৰ কত গম পালোঁ, কোনে ক'লে, সেইবোৰ প্ৰশ্ন নকৰিবা। মাত্ৰ এটা কথাই জানি থোৱা, কথাবোৰ সঁচা। মইনা, কি হ'ল? সোনকালে উঠক, বাইদেউৰ আজি কিবা কথাত খং উঠি আছে নেকি? আজি দুদিনমানৰ পৰা আপোনাৰ যিটো অৱস্থা, সেয়া আপোনাৰ বোৱাৰীৰ নতুন খবৰটোৰ কাৰণে নহয়তো? অৰ্ধাংগিনী আজিৰ খণ্ডটো উপভোগ কৰক নিশা 8:30 বজাত।